মৰমৰ ভাইটি ভণ্টিসকল, আপোনালোক সকলোকে মোৰ এই ইউটিউব চেনেললৈ স্বাগতম। আমি আজি চেপ্টাৰ ফ্ৰম দ্য ডায়েৰী অফ এনি ফ্ৰেংক চেপ্টাৰটো পঢ়িম। ইয়াত লগতে যিবিলাক টান টান শব্দ আছে সেইবিলাকৰ অৰ্থ লগতে কৈ যাম। গতিকে সময় নষ্ট নকৰি আৰম্ভ কৰোঁ। ইয়াত প্ৰথমে বিফৰ ইউ ৰিড ইয়াত এনি ফ্ৰেংকৰ লাইফৰ অলপ ধাৰণা দিয়া আছে। গতিকে মই চাওঁ কি লিখিছে অলপ। এনিলিচি মেৰী এনি ফ্ৰেংক 12 জুন 1929 to ফেব্ৰুৱাৰী মাৰ্চ 1945। এই সময়খিনিত এনি ফ্ৰেংক জীৱিত আছিলে, এইখিনি মেনশ্যন কৰিছে। আৰু এনি ফ্ৰেংকৰ সম্পূৰ্ণ নামটো কি আছিল? এনিলিচি মেৰী এনি ফ্ৰেংক, এইটো মনত ৰাখিব। Was a German-born Jewish girl who wrote while in hiding with her family and 4 friends in Amsterdam during the German occupation of Netherlands in World War II. কি কৈছে? এজনী জিউছ ছোৱালী আছিলে এনি ফ্ৰেংক। সি তেতিয়া দ্বিতীয় বিশ্বযুদ্ধ হৈছিলে, আৰু সেইটো সময়তে নেদাৰলেণ্ডত এমষ্টাৰডাম নামৰ জেগা এটাত তাৰ ফেমিলিৰ সৈতে লুকাই আছিলে। তেতিয়া কি কৰিলে, জাৰ্মানীয়ে দখল কৰি আছিলে আৰু নেদাৰলেণ্ডটো। হাৰ ফেমিলি হেড টু কি কৰিছে, হাৰ ফেমিলি হেড মুভ টু এমষ্টাৰডাম আফটাৰ দ্য নাজিজ গেইন পাৱাৰ ইন জাৰ্মানী বাট ৱেৰ ট্ৰেপড when the Nazi occupation extended in the Netherlands। কি ক'লে, এইটো জাৰ্মানীৰ পৰা নেদাৰলেণ্ডলৈ আহিলে। তাৰপিছত কি হ'ল, এই যে নাজি সৈন্য বাহিনী যে আছিলে জাৰ্মানীৰ, এইটো আকৌ নেদাৰলেণ্ডো দখল কৰিলে। তাৰপিছত কি হ'ল, সিহঁতে আবদ্ধ হৈ গ'ল আৰু ট্ৰেপড হৈ গ'ল। এজ পাৰ্চিকিউশ্যন এগেইনষ্ট দ্য জিউছ পপুলেশ্যন ইনক্ৰিজ, তেতিয়া কি হ'ল, এইটো যে নাজি সৈন্য বাহিনী গ'ল জিউছৰ ওপৰত বহুতে দমন কৰিছিলে, অত্যাচাৰ কৰিছিলে। তাৰ ফেমিলি, আৰু যিহেতু তাইও জিউছ পৰিয়ালত আছিলে, সিহঁতৰ পৰিয়ালটো দমন কৰি আছিলে, গতিকে সিহঁতে তাৰ কাৰণে পলাইছিলে। আৰু তাৰ ফেমিলি ৱেণ্ট ইন টু হাইডিং ইন জুলাই 1942 ইন হিডেন ৰুমছ ইন হাৰ ফাদাৰ অটো ফ্ৰাংকছ অফিচ বিল্ডিং। কি ক'লে, এই পৰিয়ালটোৱে তাৰ দেউতাক অটো ফ্ৰাংকছ অফিচ বিল্ডিংটোত লুকাই আছিলে 1942 চনত। After 2 years in hiding, the group was betrayed and transported to the concentration camp system where Annie died of typhus in Bergen-Belsen within days of her sister Margot Frank। ক'ত গ'লে, সিহঁতে এই বিল্ডিংটোত যে লুকাই আছিলে তাত 2 বছৰ আছিল। তাৰপিছত এটা সিহঁতৰ লগত প্ৰতাৰণা হ'ল। তাৰ ফলস্বৰূপে কি হ'ল, সিহঁতক পঠোৱা হ'ল ক'ত, কনচেনট্ৰেশ্যন কেম্প চিষ্টেম এটাত পঠোৱা হ'ল। আৰু তাতে তাৰ ভাইদেউৰ মৃত্যুৰ পিছতে তাইৰ তাতে মৃত্যু হৈছিল টাইফাছ বেমাৰত। হাৰ ফাদাৰ অটো দ্য অনলি ছাৰ্ভাইভাৰ অফ দ্য গ্ৰুপ। অটো অকল মাত্ৰ ছাৰ্ভাইভ কৰিছিলে, এইটো কনচেনট্ৰেশ্যন কেম্পত থকাৰ পিছত জীৱিত আছিলে। ৰিটাৰ্ণ টু এমষ্টাৰডাম আফটাৰ দ্য ৱাৰ এণ্ডেড টু ফাইণ্ড ডেট হাৰ ডায়েৰী হেড বিন ছেভড। তাতে তাৰ যেতিয়া ছাৰ্ভাইভ কৰিলে এই এমষ্টাৰডামলৈ আহিলে আৰু খুজি তাত ডায়েৰীটো পালে আৰু ছেভ কৰিলে। Convinced that it was a unique record, he took action to have it published in English under the name The Diary of a Young Girl। তাৰ দেউতাকে কি কৰিলে, এইটো মানালে আৰু যিহেতু পাব্লিকেশ্যনবিলাক আছে না সিহঁতক, আৰু এটা ইউনিক এটা ৰেকৰ্ড বুলি তাৰ যে ডায়েৰীটো লিখিছে এনি ফ্ৰেংকে, সেইটো আৰু ইংলিছত এইটো পাব্লিছ কৰিলে, তাৰ নাম দি পেলাই দ্য ডায়েৰী অফ এ য়ং গাৰ্ল। এইখিনি কাম কোনে কৰিছিলে, তাৰ দেউতাকে কৰিছিলে। দ্য ডায়েৰী ৱাজ গিভেন টু এনি ফ্ৰেংক ফৰ হাৰ 13th বাৰ্থডে। তাৰমানে এই ডায়েৰীটো যে লিখিছিলে, এইটো 13তম জন্মদিনৰ দিনত তাইক দিয়া হৈছিলে। এণ্ড ক্ৰনিকলছ দ্য ইভেণ্টছ অফ হাৰ লাইফ ফ্ৰম 12 জুন 1942 আনটিল ইটছ ফাইনেল এণ্ট্ৰি অফ 1 আগষ্ট 1944। আৰু তাতে 12 জুন 1942 পৰা আৰু কিমানলৈকে 1 আগষ্ট 1944 এই সময়ছোৱা এনি ফ্ৰেংকে লিখিছিলে তেওঁৰ জীৱনৰ সময়খিনি। It was eventually translated from its original Dutch into
many languages and became one of the world's most widely read books. কি ক'লে এইটো মানে বিভিন্ন ভাষাত মানে এইটো যিহেতু চৰি কি হৈছে যে অৰিজিনেলি ডাচ লেংগুৱেজত লিখা আছিলে আৰু তাত বহুতকেইটা ভাষাত মানে তাক ট্ৰান্সলেট কৰা হ'ল আৰু পৃথিৱীৰ মানে মানে বহল মানে এইটো প্ৰচলিত হ'ল কিতাপটো ৱাইডলি ৰিড মানে বহুল মানে পঢ়িছিলে মানে মানুহবিলাকে এতিয়াও পঢ়ে না দেয়াৰ হেভ অলছ' বিন ছেভাৰেল ফিল্ম তাৰ ওপৰতে মানে বহুত মুভিও হ'ল ফিল্মো হ'ল টেলিভিশ্যন এণ্ড থিয়েট্ৰিকেল প্ৰডাকশ্যন মানে থিয়েটাৰত যিবিলাক দেখায় না টেলিভিশ্যনতো তাৰ প্ৰগ্ৰাম আহিল আৰু এণ্ড ইভেন এণ্ড অপেৰা ধৰা অপেৰাবিলাক চাইছে নাথাকে টিভি চেনেল আপোনালোকে যদি চায় অপেৰা কেনেকৈ প্ৰথম তাৰ ওপৰতে ভিত্তি কৰি হ'ল বেষ্ট অন দ্য ডায়েৰীৰ ওপৰত ভিত্তি কৰি ডেছক্ৰাইব এজ দ্য ৱাৰ্ক অফ এ মেচিউৰ এণ্ড ইনচাইটফুল মাইণ্ড কি ক'লে এই যে ডায়েৰীটো কি বুলি বৰ্ণনা কৰিলে কি ডেছক্ৰাইব কৰিলে মানে মেচিউৰ মানে পূৰ্ণ মানে আৰু ইনচাইটফুল মাইণ্ড মানে কি দূৰদৰ্শী মন যিটো ফ্ৰেংকত তাক মানে বৰ্ণনা কৰিছে আৰু এই ডায়েৰীৰ জৰিয়তে দ্য ডায়েৰী প্ৰভাইডছ এন ইণ্টিমেট এক্সামিনেশ্যন অফ ডেইলি লাইফ আণ্ডাৰ নাজি অকুপেশ্যন নাজিত যে সিহঁতক আবদ্ধ কৰিছিলে সেই সময়ছোৱাত এই ডায়েৰীটোৰ জৰিয়তে অন্তৰংগ মানে এটা ছবি আৰু ইয়াত বৰ্ণনা কৰিছে এই এনি ফ্ৰেংকে লিখি লিপিবদ্ধ কৰিছে আৰু মুহূৰ্তবিলাক দ্য ডায়েৰী প্ৰভাইডছ এন ইণ্টিমেট এক্সামিনেশ্যন অফ এ ডেইলি লাইফ আণ্ডাৰ নাজি অকুপেশ্যন তাৰপিছত লিখিছে এনি ফ্ৰেংক হেজ বিকাম ওৱান অফ দ্য মোষ্ট ৰিনাউণ্ড এণ্ড ডিছকাষ্ট অফ দ্য হলোকাষ্ট ভিক্টিম তাৰমানে কি হ'ল যিহেতু সিহঁতক এইটো কনচেনট্ৰেশ্যন কেম্পত বন্ধ কৰি ৰাখিছিলে না আৰু এই তাৰ মানে সেই ভিক্টিম হ'ল আৰু তাৰ আগতে চৰি চাওক কি লিখিছে এনি ফ্ৰেংক হেজ বিকাম ওৱান অফ তাৰ মানে এই প্ৰচলিত হোৱাৰ পিছত এনি ফ্ৰেংক মানে বহুত মানে বহুত মানে বিখ্যাত হৈ গ'ল নামটো মানে প্ৰসিদ্ধ হৈ গ'ল জনা হৈ গ'ল এনি ফ্ৰেংকৰ নামটো পাব্লিকেশ্যনৰ পিছত আৰু তাক আৰু ক'লে যে তাক কেনেকৈ ডিছকাছ হ'ল আৰু তাৰ যে মানে এই হলোকাষ্ট ভিক্টিম শব্দটোৰ অৰ্থ মানে ইয়াত কি বুজাইছে যে এইটো দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাৰ্মানীৰ মানে বিলাকে হত্যা কৰিছিল আৰু এই জিউছবিলাকক না তাৰে মানে যে ভিক্টিম হৈছিলে আৰু তাকে মানে কৈছে আৰু সেইটো এই জৰিয়তে মানে আমি মানে পঢ়িব পাৰোঁ এই জৰিয়তে আৰু কেনেধৰণৰ অত্যাচাৰ হৈছিলে তাৰ বৰ্ণনা মেনশ্যন কৰিছে তাৰপিছত চাওঁ ঠিক আছে এতিয়া আমি চেপ্টাৰটো লৈ আহোঁ ইয়াত মানে চেপ্টাৰটো আৰম্ভ কৰাৰ আগতে কওঁ মানে ইয়াত এনি ফ্ৰেংকে মানে কাহিনীটোত আপোনালোকে গম পাব যাতে এনি ফ্ৰেংকৰ ডেইলি লাইফত মানে প্ৰকৃত বন্ধু এজন নাছিলে গতিকে সি মানে তাৰ মানে মনৰ যিবিলাক ভাৱ আমি বন্ধু এজনৰ লগত মানে ক'ব পাৰোঁ সেইবিলাক এজনো নাছিলে গতিকে সি কৰিলে নিজৰ ডায়েৰীখনকে বন্ধু বনাই ল'লে কাহিনীটো মই থুলমূলকৈ কৈ আছোঁ আপোনালোকক যাতে বুজাত সহজ হয় গতিকে তাৰে সেইকাৰণে বন্ধু এজনৰ লগত আমি যিমানখিনি কথা ক'ব পাৰি নিজৰ পৰিয়ালৰ লগতো ক'ব পাৰোঁ নিশ্চয় গতিকে তাৰ খুবেই লাইফত অভাৱ আছিলে গতিকে বন্ধু সেইকাৰণে ডায়েৰী বন্ধু হিচাপে তাত ৰেফাৰ কৰিছে গতিকে চাব আপোনালোকে পঢ়িলে গম পাব কি লিখিছে গতিকে আৰু তাৰ যিবিলাক লাইফত কি চলি আছিলে সেইখিনি আৰু গোটেইখিনি বস্তু ইয়াত বন্ধু এজনক যেনেকৈ কয় আমি সেইখিনি কথা মানে লিখিছে ধুনীয়াকৈ গতিকে ইয়াৰে মানে অলপ এটা মুহূৰ্ত ইয়াত উল্লেখ কৰিছে গতিকে চাওঁ কি লিখিছে প্ৰথমৰ পৰা পঢ়িলেই গম পাম ৰাইটিং ইন এ ডায়েৰী ইজ এ ৰিয়েলি ষ্ট্ৰেঞ্জ এক্সপিৰিয়েঞ্চ ফৰ ছামন লাইক মি ষ্ট্ৰেঞ্জ মানে যিবিলাক মানে সচৰাচৰ নাথাকা মানে এক্সপিৰিয়েঞ্চ এটা আৰু এইটো কৈছে আৰু কি বোলে যে ডায়েৰীত লিখাটো মানে ধৰণে এইটো ষ্ট্ৰেঞ্জ ধৰণৰ আৰু এক ধৰণৰ এক্সপিৰিয়েঞ্চ আৰু তাৰ কাৰণে এনি ফ্ৰেংকে কৈ আছে মোৰ কাৰণে এক্সপিৰিয়েঞ্চ শব্দৰ অৰ্থ মানে এক অভিজ্ঞতা আৰু নট অনলি বিকজ আই হেভ নেভাৰ ৰিটেন এনিথিং বিফৰ ক'লে যে এইটো এইকাৰণে নহয় যে মোৰ কাৰণে ষ্ট্ৰেঞ্জ যে লাগি আছে চৰি ক্ষমা কৰিব আকৌ আহোঁ চেপ্টাৰলৈ নট অনলি বিকজ আই হেভ নেভাৰ ৰিটেন এনিথিং আছিলে I have never written anything before, but also because it seems to me later on neither I nor
anyone else will be interested in the musing of a 13-year-old scholar. ঠিক আছে, মই লাইন বাই লাইন কৈ আছোঁ, আপোনালোকে বুজিব সহজ হ'ব। কি ক'লে যে এনি ফ্ৰেংকে প্ৰথমে ক'লে যে এইটো এটা ষ্ট্ৰেঞ্জ, মানে যিটো আমাৰ সচৰাচৰ মানে এইটো এক্সপিৰিয়েঞ্চ নাছিলে আৰু ডায়েৰী লিখাৰত, তাৰ কাৰণে সেইটোৱে কৈ আছে। নট অনলি বিকজ আই হেভ নেভাৰ ৰিটেন এনিথিং বিফৰ, সেইটো এইকাৰণে নহয় যে মই আগতে একো লিখা নাই এনেকুৱা আৰু, বাট অলছ' বিকজ ইট চিমছ টু মি ডেট লেটাৰ তাৰ ক'লে যে মানে মোৰ মানে এনেকুৱা লাগিছে, কৈ আছে যে লেটাৰ অন তাৰ মানে পিছত আৰু এই ডায়েৰী লিখাৰ পিছত neither I nor anyone else will be interested in the musings of a 13-year-old school. কৈ আছে যে এইটো মই যে ধৰি লওক লিখিলোঁ, মানে কৈ আছে তাৰপিছত মানে কি হ'ব, অকল ময়ে নেইদাৰ আই বোলে ময়ো নহয় আৰু কোনোবাই আৰু ইণ্টাৰেষ্ট নপৰে, মানে এইটো আৰু এই যে কাহিনী 13 বছৰীয়া ছোৱালী এজনীৰ মিউজিং, মানে এই মিউজিং শব্দটোৰ অৰ্থ মানে কি বুজাইছে, মানে যিটো চিন্তাধাৰা আৰু গভীৰ চিন্তাধাৰা এটা, এইটো তাৰমানে কোনোৱে আৰু ইণ্টাৰেষ্ট মানে ভাল নাপাব আৰু বস্তুটো, সেইটোৱে কৈছে আৰু যে লিখোঁ মানে আৰু গতিকে ৱেল ইট ডাজন্ট মেটাৰ, কি ক'লে ঠিক মানে এইটো এনেকৈ আৰু এইটো মানে মেটাৰ নকৰে আৰু আই ফিল লাইক, মানে এইটো কোনো বস্তুৱেই নহয় আৰু এনেকৈ আমি যেনেকৈ কওঁ আৰু বিশেষ বস্তু নহয় আৰু আই ফিল লাইক ৰাইটিং, মানে মই ভাবিলোঁ জাষ্ট লিখোঁ আৰু তাৰমানে ভাবি আছে কথাখিনি ইয়াত লিখিছে আৰু and I have an ever greater need to get all kinds of things off my chest. আৰু সি আৰু কি হৈছে যে কিন্তু কৈছে যে মোৰ মানে এটা খুবেই গ্ৰেটাৰ নিড, মানে খুব অত্যন্ত মানে তাই দৰকাৰ টু গেট অল কাইণ্ডছ অফ থিংছ, অল কাইণ্ডছ মানে সকলো মানে বস্তুবিলাক অফ মাই চেষ্ট, মানে তাৰ বুকুৰ মানে মানে বাহিৰ কৰা, মানে তাৰ মানে কি হৈছে যিহেতু তাৰ মনৰ ভিতৰত বহুতখিনি বস্তু আছে কোৱাৰ না, সেইখিনি বস্তু মানে ক'ব পৰা নাই, সেইখিনি মানে ওলাই দিব খুজি আছে, কিন্তু তাইৰ মানে ইয়াত মানে ইয়াত আপোনালোকে পঢ়িলে বুজি পাইছে নিশ্চয় যে ডায়েৰীটো ষ্টাৰ্ট কিয় কৰিব, সেইখিনি মানে কাৰণখিনি ইয়াতে মানে এক্সপ্লেইন কৰি আছে। মানে প্ৰথমতে কি ক'লে, এইটো তাৰ মানে ইউজুৱেল নাছিলে, সচৰাচৰ এইটো ডায়েৰী লিখাৰ তাৰ মানে এক্সপিৰিয়েঞ্চটো অভ্যাসটো নাছিলে তাৰ ক'লে যে তাৰ কেতিয়া তাৰ আকৌ কি ক'লে যে এনে এইটো কিবা এটা লিখাও নাই, আকৌ কৈ আছে সি আকৌ তাই ভাবি আছে যে এইটো মানে তাৰমানে এইটোতো লেটাৰ লিখাৰ পিছত মানে কি হ'ব, এইটো নপঢ়ে চাগে আৰু কোনোবাই আৰু তাৰ ইণ্টাৰেষ্ট নহ'ব আৰু তাৰ চিন্তাধাৰাৰ প্ৰতি, 13 বছৰীয়া ছোৱালী এজনী এইটো কোনে পঢ়িব জানো, তাই নিজে এনেকৈ ভাবি আছে আৰু কিন্তু তাই আকৌ ভাবি আছে যে ঠিক আছে এইটো বাদ দিয়া, কিন্তু কি ক'লে বাছ এনেই লিখোঁ আৰু কাৰণ তাৰ কি দৰকাৰ আছিলে, তাৰ বুকুৰ ভিতৰত মানে বহুতখিনি বস্তু আছিলে যিকোনো মানে ক'ব পৰা নাই, সেইখিনি আৰু ওলাই দিব পাৰিছে ডায়েৰীৰ পাতত না, সেইখিনি আৰু তাৰপিছত চাওক পেপাৰ হেজ মোৰ পেচেঞ্চ দেন পিপল, ক'লে যে মানুহ এজনৰ যিমান ধৈৰ্য ক্ষমতা নাথাকে পেপাৰ তাতকৈ বেছি থাকে কৈছে আৰু আই থট অফ দিছ ছেইং one of those days when I was feeling a little depressed and I was sitting at home with my chin in my hands, কি ক'লে আই থট অফ সি এই কথাটো মানে ওপৰতে লিখিলে যে পেপাৰ হেজ মোৰ পেচেণ্ট, এইটো মানে সি ভাবিলে এই দিনবোৰত যেতিয়া মানে তাই কি কৰিলে, তেতিয়া মানে খুবেই মানে ডিপ্ৰেছ, মানে মনটো ভাল নাছিলে আৰু ডিপ্ৰেশ্যন হৈ আছে, আৰু তাইৰ মানে কেনেকৈ বহি আছিলে যে থুতুৰিটো মানে হাতত দি পেলাই বহি আছিলে, ব'ৰ্ড আৰু পূৰা ব'ৰ হৈ আছিলে আৰু লিষ্টলেছ মানে এনাৰ্জি মানে নাথাকে আৰু একো ভাল নালাগে ধৰণৰ ৱাণ্ডাৰিং whether to stay in or go, মানে ভাবি যে ইয়াতে বহি এইখিনিতে থাকিম নাই ওলাই যাম। I finally stayed where I was, হোৱাত কি ক'লে তাতে ৰখিলে and I was brooding, ইয়াত এটা শব্দ পাইছে ব্ৰোডিং, ব্ৰোডিং শব্দৰ মানে কি বুজাইছে, গভীৰভাৱে মানে চিন্তা কৰা, মন মাৰি মানে বহি থকা মানে নিচিনা আৰু চিন্তা কৰি থাকি কৈ আছে ব্ৰোডিং বুলি। ফাইনেলি ষ্টেট হোৱেৰ আই ৱাজ ব্ৰোডিং, মানে চিন্তা কৰি আছে মানে মন মাৰি বহি পাই যে য়েছ পেপাৰ ডাজ হেভ মোৰ পেচেণ্ট, হয় পেপাৰৰ নিশ্চয় পেপাৰৰ কিমান ধৈৰ্য বেছি আছে, এণ্ড চিন্স আই এম নট প্লেনিং টু লেট এনি ওৱান এলছ ৰিড দিছ ষ্টিফ বেকড notebook, grandly referred to as a diary, unless I should ever find a real friend, it probably won't make a bit of difference, কি ক'লে যিহেতু তাই কৈ আছে যে হয় যে পেপাৰটো আছেই ধৈৰ্য বহুত, আৰু মই যিহেতু মানে প্লেন কৰা নাই আৰু কোনো ভৰ্তি মানে কৰা নাই, তাৰ নাছিলে মাথাত যে অন্য এজনক দিব যে তই মোৰ নোটবুকটো পঢ় আৰু না, এনেকুৱা মানে তাৰ আশা মনত নাছিলে আৰু প্লেন নাছিলে আৰু ক'লে দিছ ষ্ট্ৰিপ বেকড নোটবুক, এই ডায়েৰীটোক কেনেকুৱা কৈছে ষ্ট্ৰিপ বেকড, মানে পেপাৰ মানে কভাৰবিলাক চাগে হাৰ্ড আছিলে, সেইটো কৈছে গ্ৰেণ্ডলি ৰেফাৰ্ড, মানে মানে খুব গৌৰৱেৰে মানে এইটো কিভাৱে মেনশ্যন কৰিছে ৰেফাৰ্ড মানে উল্লেখ কৰিছে এজ এ ডায়েৰী, মানে ডায়েৰী বুলি মানে
কৈছে আৰু গৌৰৱেৰে উল্লেখ কৰা বুজাই আহিছে আৰু গ্ৰেণ্ডলি নেভাৰ শব্দটোৱে আনলেছ আই শ্বুড এভাৰ ফাইণ্ড এ ৰিয়েল ফ্ৰেণ্ড তেতিয়ালৈকে মানে যেতিয়ালৈকে তাই কি ভাবি আছে যেতিয়ালৈকে মই আৰু প্ৰকৃত বন্ধু এটা নাপাওঁ সেইখিনি টাইমলৈকে মই কি কৰিম ইয়াতে মানে আৰু প্ৰকাশ কৰিম এইখিনি চাগে তাই ভাবি আছিল না ইট প্ৰব্লেম অন্ট মেক এ বিট অফ ডিফাৰেঞ্চ হয় আৰু কি কৈছে যে এইটো হয় কোনো এটা চেঞ্চ আনিবই আৰু ডাইৰেক্ট লিখিলে আৰু কি আৰু হ'ব এনেকৈ মই ভাবি না লিখিলে আৰু কেনে হ'ব বাছ লিখিব বুলি বাছ কোৱা ভাবি আছে নাও আই এম বেক টু দ্য পইণ্ট ডেট প্ৰম্পট মি টু কিপ এ ডায়েৰী ইন দ্য ফাৰ্ষ্ট প্লেচ আই ডোণ্ট হেভ এ ফ্ৰেণ্ড এতিয়া কৈ আছে যেতিয়া মই পইণ্টলৈ আহোঁ যিটোৱে মোক মানে কি ক'লে প্ৰম্পটেড মানে অনুপ্ৰেৰিত কৰিছিলে যে ডায়েৰীটো লিখাৰ কাৰণে এতিয়া কুৱেশ্যন আহিব পাৰে আপোনালোকে এনি ফ্ৰেংকক কিন্তু কোনটো বস্তুৱে প্ৰম্পট কৰিছিলে অনুপ্ৰেৰিত কৰিছিলে ডায়েৰীটো লিখাৰ কাৰণে ফাৰ্ষ্ট প্লেচত তুমি কি কৈছে যে আই ডোণ্ট হেভ এ ফ্ৰেণ্ড তাৰ কি নাছিলে এনি ফ্ৰেংকৰ কোনো বন্ধু নাছিলে লেট মি পুট ইট মোৰ ক্লিয়াৰলি কি ক'লে এইটো তাই মানে বস্তুখিনিৰ ওপৰত যিটো চেণ্টেঞ্চ এইটো ক'লে যে কথাখিনি যে ক'লে ওপৰত চেণ্টেঞ্চবিলাকত ক'লে যে মই এইটো আৰু স্পষ্টভাৱে তাই প্ৰকাশ কৰিব খুজি আছে চিন্স ন ওৱান উইল বিলিভ ডেট এ 13-year-old গাৰ্ল ইজ কমপ্লিটলি এলোন ইন দ্য ৱৰ্ল্ড মানে সি যে ক'লে কথাটো যে মোৰ কোনো বন্ধু নাই সি আকৌ কৈ আছে যে হয় কোনে চাগে বিশ্বাস নকৰিব যে 13 বছৰীয়া ছোৱালী এজনীৰ কেনেকৈ এই পৃথিৱীখনত অকল হ'ব পাৰে না এণ্ড আই এম নট হয় ময়ো নহওঁ আই হেভ লাভিং পেৰেণ্টছ এণ্ড এ 16-year-old চিষ্টাৰ ক'লে যে মোক মৰম কৰা মাক দেউতাক আছে আৰু 16 বছৰীয়া বাইদেউ আছে এণ্ড দেয়াৰ আৰ এবাউট 30 পিপল আই কেন কল ফ্ৰেণ্ডছ আৰু কি ক'লে আৰু প্ৰায় 30জন মানুহ আছে যিসকলক মই বন্ধু বুলি ক'ব পাৰোঁ আই হেভ এ ফেমিলি মোৰ এটা পৰিয়াল আছে লাভিং আৰ্নছ তাৰ আৰ্নছ খুবেই ভাল পোৱা আৰ্নছ ভাল পায় এণ্ড এ গুড হোম এটা ঘৰ আছে ভাল অন দ্য নহয় ক'লে যে নহয় অন দ্য ছাৰ্ফেচ আই চিম টু হেভ এভৰিথিং এনেকৈ লাগিছে বাহিৰৰ ফালে ছাৰ্ফেচ মানে পৃষ্ঠ বুজায় না ইয়াতে মানে কৈ আছে যে বাহিৰৰ ফালে কথাখিনি কৈ আছে আমি যেনেকৈ কওঁ যে তাইৰ চব আছে আই চিম টু হেভ এভৰিথিং একচেপ্ট মাই ওৱান ট্ৰু ফ্ৰেণ্ড মাত্ৰ কি এটা প্ৰকৃত বন্ধুৰ বাহিৰে অল আই থিংক এবাউট ৱেন আই এম উইথ ফ্ৰেণ্ডছ ইজ হেভিং এ গুড টাইম ক'লে যেতিয়া নেকি এই যে ক'লে ওপৰত বন্ধুবিলাক ক'ব পাৰি সেইসকলৰ যেতিয়া থাকে আৰু তেতিয়া মই ভাবোঁ যে তেতিয়া টাইমটো ভালকৈ আৰু কাটি যাক আৰু আই কেন ব্ৰিং মাই চেল্ফ টু টক এবাউট এনিথিং বাট অৰ্ডিনেৰী এভৰিডে থিং ক'লে এতিয়া আৰু ক'লে যে মই আই কেন ব্ৰিং মাই চেল্ফ টু টক এবাউট এনিথিং মানে যিকোনো বস্তুৰ বিষয়ে মানে কথা পাতিব নোৱাৰে তেতিয়া নিশ্চয় আপোনালোকে যদি পৰিয়াল যদি থাকে আৰু লগত থাকে আৰু আপোনাৰ মাক দেউতাক বা পেৰেণ্টছৰ লগত চব কথা চবেই শ্বেয়াৰ কৰিব নোৱাৰে না তাই সেইটোৱে কৈছে আৰু আই কান ব্ৰিং মাই চেল্ফ টু টক এবাউট এনিথিং বাট অৰ্ডিনেৰী এভৰিডে থিং কিন্তু যিবিলাক আমি দৈনন্দিন জীৱনত বস্তুবিলাক ঘটি থাকে সেইবিলাকে কথা কওঁ কিন্তু চব কথাটো আমি পাতিব নোৱাৰোঁ না যে পৰিয়াল এটাৰ লগত থাকে সেইটোৱে কৈ আছে উই ডণ্ট চিম টু বি এবল টু গেট এনি ক্ল'জাৰ এণ্ড ডেটছ দ্য প্ৰব্লেম আৰু আমি কিন্তু লাগি আছে যে আৰু ইয়াতকৈ মানে ক্ল'জ নহওঁ আৰু ঘনিষ্ঠ নহওঁ আৰু ডেটছ আৰু সেইটোৱে মোৰ প্ৰব্লেম মে বি ইটছ মাই ফল্ট ডেট উই ডণ্ট কনফাইন ইন ইচ আদাৰ কি ক'লে যে এটা শব্দ পাইছে কনফাইন ইয়াৰ অৰ্থটো লিখা আছে কি যে টু টেল পাৰ্চনেল থিংছ প্ৰাইভেটলি টু এ পাৰ্চন ডেট অন ট্ৰাষ্ট মানে কি কৈছে কনফাইন শব্দটো বুজাইছে যে কোনো এজন ব্যক্তিক আপুনি যাক বিশ্বাস কৰে তাৰ ব্যক্তিগত বস্তুবিলাক মানে শ্বেয়াৰ কৰিব পাৰে সেইটোৱে ক'ব পাৰে আৰু তাকে কৈছে কৈছে যে উই ডণ্ট চিম টু বি এবল টু গেট এণ্ড ডেটছ দ্য প্ৰব্লেম মে বি ইটছ মাই ফল্ট ডেট উই ডণ্ট কনফাইন ইন এইচ সি ক'লে যে এই তাৰ বন্ধু বুলি যে ওপৰৰ ফেমিলিবিলাকক ক'লে বন্ধুবিলাক ক'লে আই কেন কল ফ্ৰেণ্ডছ বুলি বহুতখিনি মানুহ ওপৰত মেনশ্যন কৰিলে একেটাকৰ কথাই তাই কৈ আছে যে মই ক'ব উই ডণ্ট কনফাইড ইন এইচ আদাৰ মানে সিহঁতে একজনক ব্যক্তিগত বস্তুবিলাক মানে কি কৰিব শ্বেয়াৰ কৰিব নোৱাৰে যিবিলাক বস্তু আমি মানে বন্ধু এজনৰ লগত প্ৰকৃত বন্ধু এজনৰ লগত কৰিব পাৰোঁ না তাই সেইখিনি কথাই কৈ আছে আৰু বুজাব খুজি আছে চাগে ইন এনি কেছ যিকোনো এটা কাৰণত ডেটছ জাষ্ট হাউ থিংছ আৰ মানে কি ক'লে যে ইন এনি কেছ ডেটছ জাষ্ট মানে বস্তুবিলাক এনেকুৱা আৰু ক'লে আৰু এণ্ড আনফৰ্চুনেটলি দে আৰ নট লায়েবল টু চেঞ্জ ক'লে যে আৰু এনেকৈ মানে তাই লাগি আছিলে যে বস্তুবিলাক আৰু চেঞ্জো নহ'ব আৰু আমি যে আৰু ঘনিষ্ঠ হ'ম বস্তুবিলাক মানে আমাৰ কনফাইড কৰিম পাৰ্চনেল বস্তুবিলাক শ্বেয়াৰ কৰিম তাৰ মানে লগা নাই আৰু যে আমি তাই যে কেতিয়াবা এনেকৈ আৰু হ'ব আৰু চেঞ্জ হ'ব বুলি
that's life. This is why I have started the তাৰ মানে সেইকাৰণে ভাবিলে যে কি কৰোঁ আৰু উপায়তো নাই, সেইকাৰণে আৰু তাই ভাবিলে যে মই ডায়েৰী ষ্টাৰ্ট কৰোঁ লিখিবৰ কাৰণে। To enhance the image of this long awaited friend in my imagination, তাৰ মানে মানে ইমাজিনেশ্যন শব্দটোৰ অৰ্থ গমেই পাইতো, কাল্পনিক যিটো মানে বন্ধু এটা তাৰ মূৰত আছিলে আৰু সেইটো মানে ছবি এটা বৃদ্ধি কৰে, ইমেজটো মানে প্ৰতিচ্ছবি মানে বৃদ্ধি কৰাৰ কাৰণে কি ক'লে, I don't want to jot down the facts in this diary the way most people would do। কি ক'লে যে জট ডাউন মানে খুব দ্ৰুতগতিত যেতিয়া আমি কিবা এটা বস্তু নোট কৰি দিওঁ আৰু ধৰি লওক আপুনি এটা ডায়েৰী লিখিলে, আপুনি কিবা কি কৰি আছে সেইবিলাক জাষ্ট নোট কৰি দিলে স্পীডত। সেই ক'লেতো যিবিলাক মানে বহুসংখ্যক মানুহে কৰে, মই তাই মানে এনেকুৱা কৰিব পৰা নোখোজা নাই। আই ডোণ্ট ৱান্ট, তাই মানে নোখোজে আৰু য'ত মানে খুব স্পীডত দ্ৰুতগতিত নোট কৰা আৰু বস্তুবিলাক ইন দ্য ডায়েৰী, তাৰ মানে ডায়েৰী বহীটোত দ্য ৱে মষ্ট পিপুল উড ডু, বেছিভাগ মানুহে কৰে। বাট আই ৱান্ট দ্য ডায়েৰী টু বি মাই ফ্ৰেণ্ড। কি ক'লে যে এই ডায়েৰীটো কিন্তু ডায়েৰীটোক মানে বন্ধু মানে বনাব খুজি আছে। আই এম গোয়িং টু কল দিছ ফ্ৰেণ্ড কিটি। কি ক'লে মই এই ডায়েৰীটোক, এই বন্ধুটোক কিটি বুলি মানে নাম দিলে মাতিব খুজি আছে, ক'ব খুজি আছে। তাৰপিছত চাওঁ, চিন্স ন ওৱান উড আণ্ডাৰষ্টেণ্ড এ ৱাৰ্ড অফ মাই ষ্টৰি টু কিটি ইফ আই ৱেৰ টু প্লান্স ৰাইড ইন। ইয়াত প্লান্স ৰাইড ইন এটা এইখিনি শব্দৰ মানে অৰ্থ আপোনালোকে চাগে বহুতেই নাজানে। ইয়াৰ প্লান্স ৰাইড ইন শব্দৰ মানে কোনো কাম বিলম্ব নকৰি যদি আমি মানে চিধা চিধি মানে আৰম্ভ কৰোঁ আৰু তাকে মানে ক'লে কৈছে যে যদি আমি জাষ্ট এই ডায়েৰী যিটো কথা মানে কৰিব খুজি আছে লিখাৰ কথা, এই বন্ধুৰ এটা কথা, তো ক'লে যে চিন্স ন ওৱান আণ্ডাৰষ্টেণ্ড এ ৱাৰ্ড অফ মাই ষ্টৰি টু কিটি। যদি কিটিৰ লগত যিটো কাহিনী আছে এইটো জাষ্ট মই পৰিচয় এটা নিদি বা চিধা চিধি যদি আৰম্ভ কৰি দিওঁ, তেতিয়াহ'লে আৰু কি কোনেও মানে আৰু এটা শব্দ মানে বুজি নাপাব। আণ্ডাৰষ্টেণ্ড এ ৱাৰ্ড এইটো কৈ আছে। আই উড বেটাৰ প্ৰভাইড এ ব্ৰিফ ডিছকাছ, মানে চব মানে এটা বিৱৰণ এটা দিব খুজি আছে অফ মাই লাইফ, নিজ জীৱনৰ। এজ আই ডিগ লাইক চাওঁ, কিন্তু কিছু মই যদি মই বেয়া পাওঁ তথাপি মানে দিব খুজি আছে। এজ মাছ এজ আই ডিজ লাইক ডুইং চ'। মাই ফাদাৰ চাওঁ, মাই ফাদাৰ দ্য মষ্ট এডৰেবল ফাদাৰ আই হেভ এভাৰ চিন। কি ক'লে যে তেওঁৰ দেউতাকক মানে মষ্ট এডৰেবল, খুবেই ভাল পোৱা তাকে ক'ব খুজিছে আই হেভ এভাৰ চিন। মানে লাইফত মানে চোৱাৰ ভিতৰত চবতকৈ বেছি মৰম কৰে তাৰ দেউতাকে, এনেকৈ কৈ আছে আৰু মষ্ট এডৰেবল ফাদাৰ, মানে যিমানবিলাক দেউতাক আছে আৰু এই চাই চোৱাৰ মতে তাৰ দেউতাকে মানে তাক খুব মৰম কৰে, সেইখিনি বুজি আছে আৰু ডিড মেৰি মাই মাদাৰ আনটিল হি ৱাজ 36। কি কৈছে যে তাই দেউতাকে কেতিয়ালৈকে বিয়া পাতা নাছিলে, 36লৈকে। এণ্ড শ্বি ৱাজ 25। আৰু তাৰ মানে তাৰ বিয়াৰ টাইমত দেউতাৰ বয়স আছিলে 36, আৰু তাইৰ মাৰ বয়স আছিলে 25। মাই চিষ্টাৰ মাৰ্গট ৱাজ বৰ্ণ ইন ফ্ৰেংকফাৰ্ট ইন জাৰ্মানী ইন 1926। তাৰ বাইদেউৰ কথা কৈ আছে, বাইদেউ মাৰ্গটৰ জন্ম হৈছিলে ফ্ৰেংকফাৰ্ট জাৰ্মানীত 1926 চনত। আই ৱাজ বৰ্ণ অন 12 জুন 1929। আৰু এনি ফ্ৰেংকৰ জন্ম হৈছিলে কেতিয়া, 12 জুন 1929 চনত। মনত ৰাখিব, এইটো আহিব পাৰে এক্সামত। আই লিভড ইন ফ্ৰেংকফাৰ্ট আনটিল আই ৱাজ 4। কি ক'লে তাই এই ফ্ৰেংকফাৰ্টত জন্ম হৈছিল, তাতে জন্মস্থানতে মানে 4 বছৰলৈকে, জন্মৰ পিছত 4 বছৰলৈকে আছিলে। মাই ফাদাৰ ইমিগ্ৰেটেড টু হলেণ্ড ইন 1933। তাৰ দেউতাকে হলেণ্ডলৈ গুচি গ'ল 1933 চনত ইমিগ্ৰেশ্যন বোলে। মাই মাদাৰ ইডিথ হলাণ্ডাৰ ফ্ৰেংক। তাৰ মাকৰ নাম কি আছিলে, ইডিথ হলাণ্ডাৰ ফ্ৰেংক। ৱেণ্ট উইথ হিম টু হলেণ্ড ইন ছেপ্টেম্বৰ মাহত তাৰ মাকো গুচি গ'ল তাৰ দেউতাৰ সৈতে। ৱেল মাৰ্গট এণ্ড আই ৱেৰ চেণ্ট টু আজেন টু ষ্টে উইথ আৱাৰ গ্ৰেণ্ড মাদাৰ। যিহেতু মাক দেউতাক দুজনে হলেণ্ডত গ'ল না, তাৰ তাৰ বাইদেউ আৰু মাৰ্গট আৰু তাই কি হ'ল আছেন মানে জেগা এটাত, এইটো তাৰ গ্ৰেণ্ড মাদাৰৰ লগত থাকিব ল'লে। মাৰ্গট ৱেণ্ট টু হলেণ্ড ইন ডিচেম্বৰ। মাৰ্গটো গুচি গ'ল আকৌ হলেণ্ডত ডিচেম্বৰ মাহত। এণ্ড আই ফ'ল'ড ইন ফেব্ৰুৱাৰী। তাইও মানে
ক'লে যে ময়ো ফেব্ৰুৱাৰী মাহত গ'লোঁ। when I was planked down on the table as a birthday present for Margaret, যেতিয়া মই কি হ'লো ৰখা হৈছিলে, মোক যেতিয়া ৰখা হৈছিলে টেবুলত এই যে মাৰ্গৰৰ মানে জন্মদিনৰ গিফ্ট হিচাপে। প্লাংক ডাউন মানে ইয়াৰ শব্দটোৰ অৰ্থ এফালে চালে লিখা আছে, ৰাইট চাইডত চাব পাৰে, পুট ডাউন ইন এ কেজুৱেলি। ঠিক আছে, তাৰপিছত চাওঁ, আই ষ্টাৰ্টেড ৰাইট এট দ্য মণ্টেছৰী নাৰ্চাৰী স্কুল, মানে তাত মানে পঢ়া শুনা আৰম্ভ কৰিছিলে মণ্টেছৰী নাৰ্চাৰী স্কুলত। তাকে বুজি আছে, আই ষ্টেড দিয়াৰ আনটিল আই ৱাজ 6, তাতে 6 বছৰলৈকে পঢ়িলে আৰু। এট হুইচ টাইম আই ষ্টাৰ্টেড ইন দ্য ফাৰ্ষ্ট ফৰ্ম, আই ষ্টেড দিয়াৰ আনটিল আই ৱাজ 6, এট তাত তাতে হলেণ্ডলৈ গ'ল না, তাতে আৰু 6 বছৰ ক'লে আই ৱাজ ষ্টেড, তাত 6 বছৰলৈকে থাকিলে। এট হুইচ টাইম আই ষ্টাৰ্টেড ইন দ্য ফাৰ্ষ্ট ফৰ্ম, তেতিয়া আৰু আমাৰ যেনেকুৱা ক্লাছ থাকে নিশ্চয় তেনেকুৱা হ'ব, আৰু ফাৰ্ষ্ট ফৰ্মত তাই ষ্টাৰ্ট কৰিলে আৰু পঢ়া শুনা। ইন দ্য ছিক্স ফৰ্ম মাই টিচাৰ ৱাজ মিছেছ কিউপেৰাছ, দ্য হেড মিষ্ট্ৰেছ। 6 ক্লাছত তাইৰ প্ৰধান শিক্ষয়িত্ৰীগণ আছিলে মিছেছ কিউপেৰাছ। এট দ্য এণ্ড অফ দ্য ইয়াৰ উই ৱেৰ বোথ ইন টিয়াৰ্ছ এজ উই ছেড এ হাৰ্ট ব্ৰেকিং ফেয়াৰৱেল। মানে 6 ক্লাছৰ পিছত মানে সিহঁতৰ ফেয়াৰৱেল হ'ল, তাতে আৰু দুজনে মানে খুব কান্দিলে আৰু বহুত, মানে মিষ্ট্ৰেছ হেড মিষ্ট্ৰেছজনী আৰু এনি ফ্ৰেংক দুইজনে, তেতিয়া মানে ফেয়াৰৱেলৰ টাইমত। তেতিয়া নিশ্চয় আমিও কান্দো না, যেতিয়া স্কুল এটা এৰি গুচি যাওঁ এটা স্কুলত, তাকে কৈ আছে এনি ফ্ৰেংক, তাই নিজৰ জীৱনতো তেনেকুৱাই হ'ল। In the summer of 1941, Grandma fell ill and had to have an operation. So my birthday passed with a little celebration. কি ক'লে 1941 চনত তাৰ গ্ৰেণ্ডমাৰ মানে বেমাৰ হৈ গ'ল আৰু তাৰ অপাৰেশ্যন কৰাব লগা হ'ল, গতিকে সেইকাৰণে হ'ল তাৰ বাৰ্থডে মানে জন্মদিনটো অলপ মানে খুব সামান্য মানে চেলিব্ৰেশ্যনৰ তেতিয়া গ'ল আৰু। গ্ৰেণ্ডমা ডাইড ইন জানুৱাৰী 1942, তাৰ গ্ৰেণ্ডমা ককাইতে কেতিয়া ঢুকালে 1942। নো ওৱান নোজ হাউ অফটেন আই থিংক অফ হাৰ এণ্ড ষ্টিল লাভ হাৰ, ক'লে যে কোনেও নাজানে আৰু মই যে তাইক মানে মই এতিয়াও তাইৰ কথা ভাবোঁ, তাৰ গ্ৰেণ্ডমাৰ কথা তাই ভাবি আছিলে আৰু তাক খুবেই মৰম কৰিছিলে। তাই মানে কি ক'লে যে মই এতিয়াও মৰাৰ পিছতো তাই মৰম কৰিছিলে। দিছ বাৰ্থডে celebration in 1942 was intended to make up for other and grandma's candle was lit along with the rest. ক'লে যে এতিয়া 1942 চনত যে তাইৰ বাৰ্থডেটো মানে চেলিব্ৰেট হৈছিলে, এইটো মানে তাৰ যিহেতু আগতে খুব মানে কষ্টৰ দিনবিলাক গৈছিলে, তাৰ আইতাও ঢুকালে, গতিকে জাষ্ট চেলিব্ৰেশ্যনটো মানে অন্য এটা কাৰণত মানে ক'লে উদযাপিত হ'ল। জাষ্ট আমি যেনেকৈ নৰ্মেলি বাৰ্থডেবিলাক জাষ্ট বাৰ্থডে বুলি চেলিব্ৰেট কৰোঁ তেনেকুৱা নহয়, অন্য এটা কাৰণত, যেনেকুৱা তাৰ হ'ল যে তাৰ আইতাৰ ঢুকালে, তাৰ স্মৰণত কেণ্ডেল জ্বলোৱা হ'ল, আৰু নিশ্চয় সিহঁতে যিহেতু খুব চাগে কষ্টৰ দিনবিলাক পাৰ হৈছিলে, তাৰ মানে দিনবিলাক পাহৰি যাতে নতুনকৈ আৰম্ভ কৰিব, তাৰ কাৰণে ক্ষতিপূৰণ হিচাপেও মানে চেলিব্ৰেট কৰিছিলে। গতিকে চাওঁ তাৰপিছত কি লিখিছে, দ্য ফ'ৰ অফ আছ আৰ ষ্টিল ডুইং ৱেল। তাৰ যে পৰিয়ালৰ 4জন মানে মেম্বাৰৰ কথা ক'লে চবেই মানে খুবেই ভালেই গৈ আছিলে আৰু। এণ্ড ডেট ব্ৰিংছ মি টু দ্য প্ৰেজেণ্ট ডেট অফ 20 জুন 1942 এণ্ড দ্য solemn dedication of my diary। কি ক'লে, দ্য ফ'ৰ অফ আছ আৰ ডুইং এণ্ড দ্য ব্ৰিংছ মি টু দ্য প্ৰেজেণ্ট ডেট অফ, তাৰ যিদিনা আৰু ডায়েৰী মানে লিখিছিলে চাগে, সেইটো তাৰিখে আৰম্ভ, তাৰ ডায়েৰী আৰম্ভ ডেটটো লিখিছে আৰু 12 জুন 1942, আৰু সেইদিনা আৰু এই ডায়েৰীটো উৎসৰ্গা কৰিলে একমাত্ৰ। চলেম শব্দটোৰ অৰ্থ হৈছে, আৰু চলেম শব্দৰ অৰ্থ হৈছে আন্তৰিক বা গভীৰ। আন্তৰিক মানে উৎসৰ্গাটো দিলে আৰু ডায়েৰীটো। তাৰপৰা চাওঁ, ডিয়াৰেষ্ট কিটি, এতিয়া তাইতো কিটিটো বুলি যে তাই সম্বোধন কৰিলে ডায়েৰীটোক, ডেডিকেট কৰিলে, উৎসৰ্গা কৰিলে আন্তৰিকভাৱে, এইটোৰ মানে চাওঁ কি লিখিছে ডায়েৰীটোতে, এইখিনি তাইৰ ডায়েৰীত লিখা শব্দ এখিনি দিছে, কথাখিনি দিছে এনি ফ্ৰেংকে।
তে প্ৰথমে কি লিখিছে ডিয়াৰেষ্ট কিটি, তাইক ডাইৰেক্ট কিটি বুলি সম্বোধন কৰিছে না। আমি যেনেকৈ বন্ধু এজনক মৰমৰ মানে চিঠি লিখোঁতে লিখোঁ না, ঠিক তেনেকৈ আৰু তাই লিখিছে ডিয়াৰেষ্ট কিটি কিটি বুলি। আৱাৰ এণ্টায়াৰ ক্লাছ ইজ ৱাকিং ইন ইটছ বুটছ, মানে তাইৰ ক্লাছ ৰুমৰ কথা মেনশ্যন কৰিছে প্ৰথম কি কৰিলে যে তাইৰ ক্লাছটো মানে কোৱাকিং ইন বুটছ ইন ইটছ বুটছ, ইয়াৰ অৰ্থখিনি ইয়াত দিয়া আছে। কোৱাকিং ইন ইটছ বুটছ অৰ্থ হৈছে শ্বেকিং উইথ ফিয়াৰ এণ্ড নাৰ্ভাছনেছ। মানে আপোনালোকে কেতিয়া কোনো এটা খবৰ এটা শুনে আৰু ধৰি লওক কালি ৰিজাল্ট এটা দিব হা, কেনেকুৱা লাগিব আপোনালোকৰ? ধৰি লওক আপুনি আজি ক্লাছত গৈ আছে, আপোনালোকে ৰিজাল্ট দিব, এক্সাম দিছিলে, এটা নিশ্চয় কিবা এটা ভাৱ এটা চেঞ্জ হ'ব আপোনালোকৰ মানসিক অৱস্থাত। ঠিক তেনেদৰে মানে আৰু কৈ আছে যে সিহঁতে মানে খুবেই মানে নাৰ্ভাছ হৈ পেলাই কঁপি আছে আৰু এনেধৰণৰ এটা অৱস্থা। আৰু গোটেই ক্লাছ, অকল সি বুলি নহয়, সম্পূৰ্ণ ক্লাছটোৱে আৰু কঁপি আছে আৰু নাৰ্ভাছত। দ্য reason of course is the forthcoming meeting in which the decide who will move up to the next form and who will be kept back। ক'লে এই যে ক্লাছটো যে মানে কোৱাকিং এণ্ড ৰুলছ বুলি কৈছে, মানে কপি আছে ভয়তে আৰু নাৰ্ভাছ হৈ আছে। গতিকে কাৰণটো কি আছিলে যে of course is the forthcoming meeting in which এটা মিটিং মানে বহিব আৰু তাত শিক্ষকবিলাকে ডিচাইড কৰিব, মানে সিহঁতৰ যে ক্লাছ ষ্টুডেণ্টবিলাক আছে কোনজনক মানে নেক্সট ক্লাছলৈ আকৌ পঠোৱা হ'ব, আৰু কোনো এজনক মানে তাৰ আগৰ ক্লাছলৈ বেক কৰা হ'ব। তাকে কৈছে, সেইটো মানে কাৰণেই ষ্টুডেণ্টবিলাক খুব মানে ভয়তে আছে না, ভয়তে কপি আছে যেতিয়া। হাফ দ্য ক্লাছ ইজ মেকিং বেটছ, মানে কি ক'লে আধা সংখ্যক ক্লাছে কি কৰিলে মানে আমি যেনেকৈ মানে ভাজি লগাওঁ না, ভাজি লগাই আছে। জি এণ্ড আই লাভ আৱাৰ চেল্ফ চিলি এট দ্য টু বয়জ বিহাইণ্ড আছ, CN and J class who have stuck their entire holiday saving on their bed। কি ক'লে GN আৰু এনি ফ্ৰেংক, এনি ফ্ৰেংকে নিজকে বুজাইছে, মানে হাঁহি আছে কাৰ ওপৰত? দুটা ল'ৰাৰ, তাৰ পিছফালে থকা দুটা ল'ৰাৰ ওপৰত। কোন আছিলে? CN আৰু J class। সিহঁতে কি কৰিলে সিহঁতৰ হলিডেৰ সম্পূৰ্ণ মানে বচোৱা পইচাখিনি কি কৰিলে সিহঁতে ভাজি লগাই দিলে। ফ্ৰম মৰ্ণিং টু নাইট, মানে ৰাতিপুৱাৰ পৰা ৰাতিলৈকে। এইটো কি আছে? ইউ আৰ গোয়িং টু পাছ, ন' আই এম নট, মানে এইটোৱে মানে ৰাতিপুৱাৰ পৰা গোটেই দিন মানে এইটোৱে চলি আছে, তুমি পাছ হ'বা, ন' আই এম নট ক'লে মই নহওঁ, য়েছ ইউ আৰ, এইবিলাকে মানে চলি আছে। ন' আই এম নট, নহয়, য়েছ ইউ আৰ, হয় তুমি পাছ হোৱা, ন' আই এম নট ক'লে কৈ আছে নহয় মই নোৱাৰিম। ইভেন জিজ প্লিডিং গ্লান্সেছ এণ্ড মাই এংগ্ৰি আউটবাষ্ট কাণ্ট কাম দেম ডাউন। এই যে ষ্টুডেণ্টবিলাক যে ক্লাছত চাগে হুলস্থুল কৰি আছে না, গতিকে ক'লে যে তাইৰ বন্ধু চাগে হ'ব, যি ক'লে সি মানে ৰিকুৱেষ্ট কৰি আছে যে প্লিডিং গ্লান্স মানে মানে আমি যিটো ৰিকুৱেষ্ট কৰোঁ ক্লাছ এটাই মানে হুলস্থুল কম কৰ বোলে এনেকুৱা আৰু তাইতো প্লিডিং মানে অনুৰোধ কৰিলে তাই যিয়ে, তাৰপিছত এনি ফ্ৰেংকো মানে অলপ মানে খং কৰিও মানে ক'লে আৰু জোৰে, কিন্তু তথাপিও মানে মানে নীৰৱ কৰিব নোৱাৰিলে, ক্লাছটোক শান্ত কৰাব নোৱাৰিলে ষ্টুডেণ্টবিলাকক। If you ask me, there are so many dummies that about a quarter of the class should be kept back। কি কৈছে? যদি তুমি মোক সোধা, এই যে এনি ফ্ৰেংকে কাক কৈ আছে? ডাইৰেক্ট কৈ আছে মানে, তাতো বন্ধু নাই। তুমি যদি মোক সোধা, সি কৈ আছে যে নিজৰ মতামতটো দি আছে যে ইয়াত মোৰ ক্লাছত ডামিছ মানে বহুত ল'ৰা ছোৱালী থাকে না, পঢ়া শুনাত ইমান চতুৰ নহয়, এনেকুৱা আছে আৰু মোৰ ক্লাছত বহুতবিলাক আছে এনেকুৱা। তেতিয়া বোলে কোৱাৰ্টাৰ অফ দ্য ক্লাছ, মানে 1/4 মানে 1/4 হয় আৰু ক্লাছ শুড বি কেপ্ট বেক, সিহঁতক মানে আগৰ ক্লাছলৈ পঠাই দিব লাগে, নিজৰ মতামত দি আছে। বাট টিচাৰ আৰ দ্য মষ্ট আনপ্ৰেডিক্টেবল ক্ৰিয়েচাৰ্ছ অন দ্য আৰ্থ। কি ক'লে যে টিচাৰবিলাক মানে প্ৰিডিক্ট কৰিব নোৱাৰে আৰু ক'লে যে টিচাৰক আনপ্ৰেডিক্টেবল মানে ক'ব নোৱাৰে অন দ্য আৰ্থ, মানে পৃথিৱীত মানে আৰু টিচাৰ বুলি কৈ আছে আনপ্ৰেডিক্টেবল টিচাৰ বুলি কৈছে টিচাৰবিলাকক। তাৰপিছত কি লিখিছে? আই এম নট ছ' ৱাৰিড এবাউট মাই গাৰ্লফ্ৰেণ্ডছ এণ্ড মাই চেল্ফ। ফ্ৰেংকে মানে ক'লে যে মই মোৰ বন্ধু, তাৰ ছোৱালী বন্ধু এজনী আছিলে, তাইৰ কথা ভাবে আৰু নিজৰ কাৰণে মানে ইমান চিন্তিত নহয় বুলি কৈছে।
দুখ নকৰে বুলি উইল মেক ইট ক'লে যে আমি পাছ হ'ম আৰু এইটো কৈ আছে যে আমি নেক্সট ক্লাছলৈ পঢ়াব হ'ব আৰু দ্য অনলি ছাবজেক্ট আই এম নট চিয়'ৰ এবাউট ইজ মেথছ সি মানে তোক ক'লে যে মই যিটো ছাবজেক্টৰ নিশ্চিত নহয় সেইটো হৈছে গণিত এনিৱে অল উই কেন ডু ইজ ৱাইট ক'লে যে আমি আৰু কিয়নো কৰিব পাৰোঁ আমি বাছ অপেক্ষাহে কৰিব পাৰোঁ আনটিল দেন উই কেপ টেলিং ইচ আদাৰ নট টু লুজ হাৰ্ট মানে সকলোৱে মানে আশাটো মানে যাতে নেৰে আৰু তাকেই কৈ আছে একজন আরেকজনক কোনেওতো ক'ব নোৱাৰে না কোনে যাব নেক্সট ক্লাছত আকৌ কোনোবাই আকৌ আগৰ ক্লাছলৈ পঠায় আই গেট এলং প্ৰিটি ৱেল উইথ অল টিচাৰ ক'লে যে মানে সি সকলোবিলাক টিচাৰৰ লগত ভালেই আছিলে আৰু তাই সেইটো কথাই কৈ আছে দেয়াৰ আৰ 9 অফ দেম কিমানজন আছিলে টিচাৰ 9জন আছিলে 7 মেন 7জন মানে পুৰুষ আৰু 2 ওমেন 2জন মহিলা মিষ্টাৰ কি সিং দ্য অল্ড ফগি হুৰ টিচাৰ্ছ মেথছ মিষ্টাৰ কি সিং মানে এজন টিচাৰৰ নাম আৰু তাৰ দেখাত মানে কেনেকুৱা হয় কৈছে যে অল্ড ফগি মানে চাৰিটাত লিখা আছে অল্ড ফেশ্বন বাছ কিছুমান টিচাৰ থাকে না পুৰণা ধৰণৰ মানে কাপোৰ কানি পিন্ধা মানে ষ্টাইলবিলাক থাকে তাকে কৈ আছে মিষ্টাৰ কিচিঙৰ মানে দেখাত এনেকুৱা আছিলে অল্ড ফেশ্বন টাইপৰ আৰু হু টিচাৰ্ছ মেথছ যিজনে অংক শিকাইছিলে গণিত শিকাইছিলে ৱাজ এনয়ড উইথ মি ফৰ এজেছ কেলৈ বহুত বছৰ ধৰি মানে তাইৰ লগত মানে এনয় গম পায়তো মানে এনয়ড হৈ আছিলে বিকজ আই টক ছ' মাছ যিটো ফ্ৰেংকে বহুত কথা পাতিছিলে না তাৰ কাৰণে মানে পূৰা এনয় মানে এনি ফ্ৰেংকৰ কাৰণে এনি ফ্ৰেংকক মানে ইমান ভাল পোৱা নাছিলে আৰু তাৰপিছত চাগে লিখিছে আফটাৰ ছেভাৰেল ৱাৰ্ণিং বহুতকেইটা মানে ৱাৰ্ণিং দিয়াৰ পিছত এনি ফ্ৰেংকক ৱাৰ্ণিং দিছিলে এনি ফ্ৰেংকে বহুত কথা পাতিছিলে না ক'লে অলৰেডি যে টিচাৰ এজন খুবেই এনয় হৈছে বুলি এনি ফ্ৰেংকৰ কাৰণে সি এছাইন মি এক্সট্ৰা হোমৱৰ্ক বহুতকেইটা ৱাৰ্ণিং দিলে এনি ফ্ৰেংকক দিয়াৰ পিছত কি ক'লে সেই এক্সট্ৰা এটা হোমৱৰ্কত এটা এনি ফ্ৰেংকক দিলে কি আছিলে হোমৱৰ্কটো চাওঁ এন এছে অন দ্য ছাবজেক্ট ক'লে এটা ছাবজেক্ট এটাত এছে মানে এটা দিব ৰচনা এটা লিখিব দিছে চাৰ্টাৰ বক্স কি ছাবজেক্টটো এটা চাৰ্টাৰ বক্স বুলি ছাবজেক্ট এটা দিছে এনি ফ্ৰেংকক দিছে তই এটাৰ ওপৰত এছে লিখিলে ৱাৰ্ণিং দিয়াৰ পিছত চাৰ্টাৰ বক্স হোৱাট কেন ইউ ৰাইট এবাউট ইট সি মানে কৈ আছে চাৰ্টাৰ বক্স এইটো মানে আৰু তুমি কি লিখিবা আৰু আই উড ৱাৰি এবাউট ডেট লেটাৰ হ'ব মই ইয়াৰ বিষয়ে পিছত ভাবিম আৰু চিন্তা কৰিম আই জটেড ডাউন দ্য টাইটেল ইন মাই নোটবুক টাক ইট ইন মাই বেগ এণ্ড ট্ৰাই টু কিপ কুৱাইট কি ক'লে টিচাৰে তাক যিটো এছে লিখিব দিলে এইটো মানে টাইটেলটো বাছ নোটবুকত লিখি পেলাই এইটো আৰু বেগত থৈ দিলে আৰু মানে শান্তভাৱে থকাৰ চেষ্টা কৰিলে ডেট ইভিনিং সিদিনা আবেলি আফটাৰ আই হেড ফিনিছ দ্য ৰেষ্ট অফ মাই হোমৱৰ্ক তাৰ মানে ক'লে যে তাইৰ যিবিলাক বাকী হোমৱৰ্ক আছিলে চব শেষ কৰাৰ পিছত দ্য নোট এবাউট দ্য এছে কক মাই এছ তাৰ মানে এতিয়া ভাবিলে আৰু কি কৰা যায় আৰু না এছেটো লিখিব দিছে তাক এটা চাৰ্টাৰ বক্সত সেইটোৰ কথা ভাবিলে আই বিগেন থিংকিং এবাউট দ্য ছাবজেক্ট ৱেল চেভিং দ্য টিপ অফ মাই ফাউণ্টেন পেন তেতিয়া মানে এছে লিখাৰ সময়ত কি কৰিলে সেই মানে কলমৰ আগটো মানে মুখত লৈ পেলাই মানে চবাই আছে এনেকৈ আৰু ভাবি আছে কি লিখিব এনি ওৱান কুড ৰেম্বল অন এণ্ড লিভ বিগ স্পেচেছ বিটুইন দ্য ৱাৰ্ডছ কি ক'লে ৰেম্বল অন শব্দটোৱে কি বুজাইছে চাওঁ টক অৰ ৰাইট এইমলেছলি ফৰ লং মানে কি ক'লে যে কোনোবাই যিকোনো এজনে কি কৰিব পাৰে কোনো মানে অৰ্থ নোহোৱা কথা আৰু লিখি পেলাই মানে ডাঙৰ বহুত জেগা বেছিকৈ মানে খালী জেগা এৰি দিব পাৰে ৱাৰ্ডবিলাকৰ ভিতৰত ক'লে যে তাক যে এছেটো লিখি হৈছে কেনেকৈ আৰু মানে কোনোবা এটা ক'লে আমি এনেকৈ আৰু যেতিয়া আছে এটা লিখি দিওঁ কোনোবা এটা যদি আৰু পেজ ভৰ্তি কৰোঁ এইটো কাম কৰোঁ না আমি তাই কৈ আছে যে এনেকৈ আৰু কৰিব পাৰে যে যিকোনো অৰ্থ নোহোৱা শব্দ লিখি পেলাই বহুত জেগা এৰি দিব পাৰে খালী জেগা বাট দ্য ট্ৰিক্স was to come up with a convincing arguments to prove the necessity of talking. Convincing argument শব্দৰ অৰ্থ হৈছে ইয়াত কি কৈছে যে ষ্টেটমেণ্ট মেড ইন such a manner that people believe it কিন্তু ট্ৰিকটো কি আছিলে তাৰ মানে এনি ফ্ৰেংকে কি খুজি গৈছিলে যে এটা মানে মনাব পৰা কনভিন্স কৰিব পৰা আৰ্গুমেণ্ট য'ত মানে বিলিভ কৰিব পৰা
ষ্টেটমেণ্ট এটা মানে দিব খুজিছিলে আৰু এই এছেৰ জৰিয়তে টু প্ৰুভ মানে এইটো প্ৰমাণ কৰিব খুজিছিলে যে দৰকাৰ আৰু কথা এইটো এনেকৈ খুব কথা কয় সেইকাৰণেতো তাক দিছে নাই এছেটো তাক মানে সেইটোৱে আৰু প্ৰমাণ কৰাৰ কাৰণে I thought and suddenly I had an idea সি মানে ভাবি আছে কথা আৰু হঠাতে মানে এটা আইডিয়া এটা আহিল I wrote the 3 pages Mr. Kissing had assigned me and was satisfied সি মানে মানে শান্তি হ'ল আৰু লিখি পেলাই 3 পেজেছ মিষ্টাৰ কিচিঙে যিটো এছাইনমেণ্ট তাক দিছিলে সেইটো শান্তি পাব তাৰপিছত ক'লে I argued that talking is a student's trait and that I would do my best to keep it under control ক'লে সি কি লিখিলে যে সি এইটো মানে আৰ্গু মানে এনে এটা আৰ্গু মানে আপোনালোকে কোনো এজনৰ লগত যেতিয়া তৰ্ক কৰে তাকে বুজায় আৰু কি দিলে যে কথা কোৱাটো এটা ষ্টুডেণ্টের ট্ৰেড শব্দৰ অৰ্থ মানে বৈশিষ্ট্য আৰু নিশ্চয় আপোনালোকে চাইছে ক্লাছ এটাত বহুত ল'ৰা ছোৱালী থাকে মানে বহুত দুই এটা থাকিব পাৰে আমাৰো ক্লাছত যেতিয়া পঢ়া শুনা কৰিছিলোঁ যদিও আছিলে দুই এটা ল'ৰা খুব কথা কয় তাই মানে কৈ আছে যে আৰু কি কৰি আছে যে মানে কথা কোৱাটো ষ্টুডেণ্ট এটা মানে মানে স্বভাৱ আৰু বৈশিষ্ট্য আৰু এটা এণ্ড আই উড ডু মাই বেষ্ট টু কিপ ইট আণ্ডাৰ কণ্ট্ৰল আৰু মই কৈছে যে মই এই বহুত কথা পাতে নাই সেইটো মই মানে খুব ট্ৰাই কৰিম যাতে এইটো কণ্ট্ৰলত ৰাখিব পাৰোঁ সেই কথাখিনি কৈছে তাৰপিছত কি লিখিছে বাট আই উড নেভাৰ বি এবল টু কিউৰ মাইছিল কিন্তু মই এইটো ক'লে যে কথাটো বেছি পাতে কিন্তু এইটো মই কিউৰ কৰিব নোৱাৰোঁ শেষ কৰিব নোৱাৰোঁ মানে ভাল কৰিব নোৱাৰোঁ যেনেকৈ মাইছেল্ফ অফ দ্য হেবিট তাৰ মানে স্বভাৱটো চিন্স মাই মাদাৰ টক চো মাছ যিহেতু কৈছে যে তাৰ মাকো মানে তাৰ মায়েও খুব কথা কয় এজ আই ডিড ইফ নট মোৰ এণ্ড ডেট দেয়াৰ ইজ ন' মাছ ইউ কেন ডু এবাউট ইনহেৰিটেড ট্ৰেইটছ আৰু কি ক'লে যে তাৰ মাকো বহুত কথা কয় না তাতকৈ আৰু তাৰ মাকো বেছি কথা কয় তাকে গতিকে তাই ক'লে যে যিহেতু এইটো মানে আৰু ইনহেৰিটেড ট্ৰেইটছ মানে কি কৈছে ইনহেৰিটেড মানে আমি যিটো মানে বস্তু মাক দেউতাকৰ পৰা পাওঁ জন্মসূত্ৰে পাওঁ যিহেতু জন্মসূত্ৰে অহা এইটো এটা স্বভাৱ না গতিকে এইটো মানে আৰু মই আৰু কিউৰ কৰিব নোৱাৰোঁ সেই কথাটো কৈছে আৰু দেৰ ইজ নট মাছ ইউ কেন ডু আৰু মই ইয়াত বেছি কিবা কৰিব নাই আৰু এইটো স্বভাৱৰ কাৰণে মিষ্টাৰ কিচিং হেড এ লাভ এট মাই আৰ্গুমেণ্ট যিটো আৰ্গুমেণ্টটো দিলে আৰু তাৰ এই আছে এই মানে হাঁহিলে মানে আৰু তাৰ এইটো চাই পেলাই বাট হোৱেন আই প্ৰচিড টু টক মাই ৱে থ্ৰু দ্য নেক্সট লেচন যেতিয়া মানে তাইৰ মানে নেক্সট লেচন গ'ল আৰু সি এছাইন মি এ ছেকেণ্ড এছে কি হ'ল এনিথিং দ্বিতীয় আৰু এটা এছে দিলে তাই দিছ টাইম ইট ৱাজ ছাপ'জ টু বি অন এন ইনকৰেজেবল চাটাৰ বক্স দ্বিতীয়টো কি দিছিলে এছে এইটো আছিলে এন ইনকৰেজেবল চাটাৰ বক্স ইনকৰেজেবল শব্দৰ মানে যাক মানে কি কৰিব শুদ্ধ কৰিব নোৱাৰে আই হেণ্ডেড ইট এইটোও মানে আৰু ইট ইন এইটো তাক মিষ্টাৰ কিচিঙক দিলে আৰু লিখি পেলাই এণ্ড মিষ্টাৰ কিচিং হেড এ নাথিং টু কমপ্লেইন এবাউট ফৰ 2 হোল লেচনছ দুটা ক্লাছ মানে আৰু চেপ্টাৰ মানে লেচন আৰু গ'ল আৰু তেতিয়া আৰু মিষ্টাৰ কিচিঙে আৰু কমপ্লেইন দিয়া নাই তাৰ ওপৰত হাউএভাৰ ডিউৰিং দ্য থাৰ্ড লেচন যেতিয়া থাৰ্ড লেচনটো আৰম্ভ কৰিলে আৰু আৰম্ভ কৰা নাই পঢ়াই আছিলে আৰু হি হেড ফাইনেলি হেড এনাফ এনিথিং এজ এ পানিছমেণ্ট for talking in class, write an essay entitled Quack, Quack, Quack. Quack said Mistress Chatterbox. মানে যেতিয়া নেকি সি এই যে মিষ্টাৰ কিচিং আছিলে না এতিয়া কি ক'লে এনি ফ্ৰেংকৰ থাৰ্ড লেচনটো চলি আছে তেতিয়া কি ক'লে আৰু এটা পানিছমেণ্ট হিচাপে আৰু এটা এছে দিলে আৰু টাইটেলটো কি আছিলে কোৱাক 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 ছেড মিষ্টাৰ চাটাৰ বক্স এইটো মানে টাইটেল দিলে আৰু এইটো শুনি পেলাই কি ক'লে গোটেইটো ক্লাছ মানে কি হ'ল আৰু আপোনালোকে পঢ়িলে গম পাব দ্য ক্লাছ ৰোৱাৰ্ড মানে গোটেইটো ক্লাছ মানে মানে গৰজি উঠিল মানে মানে গম পায় নাই টিচাৰ যেতিয়া এজনে আৰু এজনক মানে জক দিয়ে এনে কোনোবা এটা কথা কয় জমনি টাইপৰ তেতিয়া আমিও হুলস্থুল কৰোঁ না তেনেকৈ আৰু গোটেই ক্লাছটো মানে হুলস্থুল শুনি পেলাই তাৰপিছত চাওক কি লিখিছে শব্দ এটা হ'ল আৰু তাৰপিছত চাওক আই হেড টু
লাভ টু কিন্তু তাৰো মানে এনি ফ্ৰেংকৰ মানে হাঁহি উঠিল আৰু টিচাৰৰ মানে নতুন যে এটা এছাইনমেণ্ট দিছে তাইক কৰিবৰ কাৰণে এছে লিখাৰ কাৰণে সেইটো শুনি টাইটেলটো শুনি পেলাই কক কক এইটো কি নাম লিখিলে এইটো শুনি পেলাই তাইৰো মানে হাঁহি উঠিল দো আই উড নিয়াৰলি এক্সজষ্টেড মাই ইনজেনুইটি অন দ্য টপিক অফ চাৰ্টাৰ বক্সেছ ইয়াত কি ক'লে দো আই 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 উড চৰি আই হেড নিয়াৰলি এক্সজষ্টেড মানে প্ৰায় মই কি ক'লোঁ সি মানে ভাগৰি গৈছে আৰু মাই এক্সজষ্টেড মাই ইনজেনুইটি মানে চৰি ইনজেনুইটি শব্দৰ অৰ্থটো এইফালে দি আছে চাই যাব ইনজেনুইটি শব্দৰ অৰ্থ হৈছে অৰিজিনেলিটি এণ্ড ইনভেণ্টিভনেছ মানে নতুনকৈ মানে চিন্তা কৰাৰ যিটো আৰু উপায় ক্ষমতা আৰু কি ক'লে এই যিহেতু এতিয়া আকৌ এটা চাৰ্টাৰ বক্স যিটো কি ক'লে টপিকটো আছিলে তাৰ নতুন কিবা এটা ভাবিব এই বস্তুটোৰ মানে আৰু এক্সজষ্ট হৈ গৈছে মানে মানে তাৰ ক্ষমতা মানে হেৰুৱাই পেলাইছে আৰু এইটোৱে কৈছে আৰু ইট ৱাজ টাইম টু কাম আপ উইথ এ ছামথিং এলছ এতিয়া মানে কি ক'লে যে এইটো টাইম আছিলে নতুন কিবা এটা লৈ অহাৰ মানে আৰু এতিয়া যিহেতু এছাইনমেণ্ট এটা দিছে তাৰ এছাই লিখা এইটো কৰিব লাগিব না এতিয়া কি কৈ আছে যে এনি ফ্ৰেংকে লিখি আছে যে তাৰ এটা সময় আছিলে নতুন কিবা এটা ভাবাৰ আৰু ছামথিং অৰিজিনেল যিটো মানে সঁচা আৰু মাই ফ্ৰেণ্ড চানে নহয় চানে হু ইজ গুড এট পয়েট্ৰি অফাৰ টু হেল্প মি write the essay from beginning to end in verse and I jumped for joy কি ক'লে যেতিয়া ফ্ৰেংকতো অলৰেডি এক্সজষ্ট হৈ গ'ল মানে আৰু গতিকে তাইৰ বন্ধু নাম কি আছিলে চেন যিজন মানে কি আছিলে খুবেই ভাল আছিলে পয়েট্ৰিত কবিতা লিখাত পয়েট্ৰি লিখাত কবিতা নহয় তাত কি কৰিলে সি মানে অফাৰ কৰিলে মানে ফ্ৰেংকক হেল্প কৰাৰ কাৰণে আৰু প্ৰথমৰ পৰা শেষলৈকে মানে পূৰা ছন্দ বাই ছন্দ সহকাৰে লিখাত হেল্প কৰিলে আৰু পয়েট্ৰি নিচিনা মিষ্টাৰ কিচিং ৱাজ ট্ৰাইং টু প্লে এ জ'ক অন মি উইথ দিছ ৰিডিকুলাছ ছাবজেক্ট বাট আই উড মেক্স ইউ দ্য জ'ক ৱাজ অন মি কি ক'লে ফ্ৰেংকে কৈ আছে যে মিষ্টাৰ কিচিঙে সিহঁতক মানে খুবেই ট্ৰাই কৰি আছে তাৰ ওপৰত জ'ক কৰাৰ কাৰণে না তাৰ ওপৰত ঠাট্টা কৰাৰ কাৰণে তো সি কৈ আছে যে মই এই যিটো চাৰ্টাৰ বক্স ছাবজেক্টটো লৈ পেলাই না এইটোৱে বুজাইছে দিছ ৰিডিকুলাছ ছাবজেক্ট বুলি কৈ আছে আৰু সি কৈ আছে যে আই উড মেক্স ইউ এনি ফ্ৰেংকে ক'লে তাৰ মানে এটা উত্তৰ হিচাপে মানে দিব বুলি কৈ আছে যে কিবা এটা আই উড মেক্স ইউ দ্য জ'ক ৱাজ অন মি মই ভাবোঁ এই ঠাট্টাটো তাৰ ওপৰত এই মিষ্টাৰ কিচিঙৰ ওপৰত এইটো মানে সেই মেক্সিউৰ কৰিব খুজি আছে নিশ্চিত কৰিব খুজি আছে তাৰপিছত চাওক কি লিখিছে আই ফিনিছড মাই পয়েম সিটো চানে হেল্প কৰিলে না কবিতাটো লিখাত যিজন ভাল আছিলে পয়েট্ৰি লিখাত কবিতা লিখাত গতিকে সি ক'লে যে তাৰ সহায়তে মানে প্ৰথমৰ পৰা লৈ সলভ কৰাৰ পিছত কি হ'ল তাৰ এনি ফ্ৰেংকো এই কবিতাটো শেষ কৰিলে আই ফিনিছ মাই পয়েম নিজৰ কবিতাটো এণ্ড ইট ৱাজ বিউটিফুল আৰু কিমান আছিলে ধুনীয়া আছিলে বহুতেই ভাল আছিলে আৰু ইট ৱাজ এবাউট এ মাদাৰ ডাক এণ্ড এ ফাদাৰ সোৱেন with 3 baby ducklings who were beaten to death by the father because they quacked too much. এতিয়া আহৈ পয়েমটো লৈ যিটো পয়েম লিখিলে এনি ফ্ৰেংকে তাত কি আছিলে বস্তুটো ইয়াত মানে এটা মাক হাঁহ আৰু ফাদাৰ সোৱান আৰু দেউতাক সোৱান মানে সাজিটো কয় এই আৰু তিনিটা বেবী ডাকলিং হাঁহত পোৱালি তিনিটাত এটা কাহিনী আছিলে হু আৰ বিটেন টু ডেথ মানে এই হাঁহৰ পোৱালি তিনিটা আছিলে ডাকলিং আছিলে এই তিনিটাক মানে কামুৰি মানে মাৰি পেলালে বাই দ্য ফাদাৰ এই দেউতাকে বিকজ কাৰণ কি সি কোৱাক কোৱাক যিটো শব্দ কৰে হাঁহৰ পোৱালিবিলাকে এইটো খুব বেছিকৈ কৰি আছিলে সেইটো মানে চাওক কি লিখিছে পিছত লাকিলি মিষ্টাৰ কিচিং টুক দ্য জ'ক দ্য ৰাইট ৱে সি অলৰেডি ক'লে না সি মেক চিয়'ৰ কৰিব যে তাৰ জ'কটো যাতে কিচিঙৰ ওপৰত হয় যে মিষ্টাৰ কিচিঙে এইটো পঢ়াৰ পিছত মানে কি ক'লে লাকিলি মিষ্টাৰ কিচিং টুক দ্য জ'ক দ্য ৰাইট ৱে মানে যেনেকৈ ভাবিছিলে আৰু এনি ফ্ৰেংকে তেনেকৈ জ'কটো গ'ল আৰু সি ৰিড দ্য পয়েম টু দ্য ক্লাছ এই তাইৰ যে এনি ফ্ৰেংকে যে লিখিলে বন্ধুৰ হেল্প লৈ পেলাই পয়েমটো এইটো পঢ়ি শুনালে গোটেই ক্লাছটোত এডিং হিজ অ'ন কমেণ্টছ সি নিজৰ মানে মতামতো দিলে আৰু কমেণ্টছটো দিলে এণ্ড টু ছেভাৰেল আদাৰ ক্লাছেছ আৰু অন্য বেলেগ ক্লাছবিলাকতো সেই পঢ়ি শুনালে পয়েমটো চিন্স দেন আই হেভ বিন এলাউড টু টক এণ্ড হেভন বিন এছাইন এনি এক্সট্ৰা হোমৱৰ্ক কি ক'লে তেতিয়াৰ পৰাই আৰু
জেনি ফ্ৰেংকক আৰু কথা পাতিব দিয়া হ'ল আৰু তাক নতুন কিবা আগতে হোমৱৰ্কবিলাক দিছিলে পানিছমেণ্ট দিছে সেইটোও দিয়া নাই আৰু অন দ্য কণ্ট্ৰেৰী মিষ্টাৰ কিচিং অলৱেজ মেকিং জ'কছ দিছ ডেজ আৰু এইফালে কি হ'ল উল্টাকে আৰু মিষ্টাৰ কিচিঙেও কি কৰিলে নতুনকৈ আৰু আজিকালি এই কি ক'লে যে এই দিনবিলাকত জ'ক ওলাই আছে আৰু ঠাট্টা কৰি আছে। তো এইখিনিয়ে আপোনালোকে ভাল পালে লাইক শ্বেয়াৰ আৰু কমেণ্ট দিব। ঠিক আছে, এইখিনিয়ে।